এইটো আপোনাৰ সৰুতে নাছিলে মই ধৰক আজি 3-4 বছৰৰ পৰা আমি ন'টিছ কৰি আছোঁ এটা এটা গেপ ইয়াৰ ভাগটো কৰাচোন বাৰু নাই নাই তেনেকুৱা কৰি দিয়াচোন এইটো আৰু ইয়াত গেপ সেইটো নৰ্মেলি ঠিক আছে এইটো কৰিবলৈ চেষ্টা কৰা তুমি এইটো নৰ্মেলি কৰা উঠোৱা তথাপিও উঠাই দেখুওৱা এইটো নৰ্মেলি আছে এইটো চল্ডাৰ কিন্তু এইটো তাৰ গেপ সেইটো কাৰণে মানে আমি অলপ মানে ভয় খাই আছোঁ তাৰমানে আপোনাক দেখাবলৈ আহিছোঁ আপুনি ওপৰলৈ আহে আৰু এনেকুৱা কৰিলে মানে এইটো বলটো খোলাই সেইটোৱে আৰু সেইটো কৰিবলৈ চেষ্টা কৰে সেইটো নহয় সেইটো নৰ্মেল এইটো এবনৰ্মেল দেখি আছে সোজা হৈ যাব সোজা হৈ যাব সোজা হৈ এনেকুৱা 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 তুই স্ট্রং তুই স্ট্রং তো বাবু এই কত বলবো লাঞ্চৰ কথা গম পাবা ন এই সাইড করো না টাইট করো না হ্যাঁ